নমস্কাৰ সকলোকে, মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বহুত দিন বিৰতিৰ পিছত আজি আকৌ এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিছোঁ। অকণমান অসুবিধাৰ কাৰণে এইকেইদিন ভিডিঅ' বনাব পৰা নাছিলোঁ, কিন্তু এতিয়া মই ৰেগুলাৰ হ'বলৈ চেষ্টা কৰিম। যিহেতু এতিয়া আমি এটা বেমাৰৰ কথা খুব শুনি আছোঁ, কনজাংটিভাইটিছ, মানে চকুৰ নাইবা জয় বাংলা। আমি সকলোৱে মানে এই বেমাৰটো হ'লে নৰ্মেলি সকলোৱে জানো যে চকু ৰঙা পৰে, তাৰপাছত চকুটো খুব খজুৱাই আৰু মানে চকু পানী ওলায়। কিন্তু যিহেতু আমি ডাঙৰে এই বেমাৰটো হোৱাৰ পিছত আমি যিহেতু নিজকে নিজে কেয়াৰ কৰিব পাৰোঁ, কিন্তু নিউবৰ্ণ টু টু ইয়াৰ্ছৰ বাচ্চাবিলাকে যিহেতু ভালকৈ কথা ক'ব নাজানে, সিহঁতক আমি কেনেকৈ কেয়াৰ কৰিব পাৰোঁ তাৰ বিষয়ে মই অকণমান আপোনালোকৰ ওচৰত ক'বলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই যাব, আৰু যদি ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰিব, আৰু মোৰ চেনেলত যদি আপোনালোক নতুন হয় তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ওচৰত থকা বেল আইকনটো দবাব যাতে নেক্সট ভিডিঅ' দিলে আপোনালোকে অতি সোনকালে গম পায়। গতিকে পলম নকৰি আজিৰ এই বেমাৰটো কেনেকৈ কি কৰিব পাৰে চাওঁ। মানে আপোনাৰ বাচ্চাটো নিউবৰ্ণটো টু এণ্ড হাফ ইয়াৰ্ছৰ হয়, ভালকৈ কথা ক'ব নাজানে, তেতিয়াহ'লে এই বেমাৰটোত যদি আপোনালোকৰ শিশুটি ভুগিছে তেতিয়াহ'লে আপোনালোকে তাৰ চকুকেইটা খুব ধুনীয়াকৈ ঠাণ্ডা পানীৰে ধুই পেলাব, আৰু লগতে যিহেতু এতিয়া গৰমৰ দিন সকলোৱে ফ্ৰিজ ইউজ কৰে, গতিকে ফ্ৰিজত যিহেতু আইচ থাকে এখন খুব ধুনীয়া কপাহী কাপোৰ ল'ব, আইচ টুকুৰা দি খুব মানে জেণ্টলি মাছাজ কৰি দিব চকু দুটা, যাতে সি খুব বেছি ঠাণ্ডা ফিল কৰি থাকে চকু দুটাত। যিহেতু জয় বাংলা হোৱাৰ লগে লগে আমাৰ চকুকেইটা খুব পুৰি থকাৰ নিচিনা ফিল হয়, যিহেতু বাচ্চাই ক'ব নোৱাৰে, কান্দি থাকিব, সেইকাৰণে আপোনালোকে চকু ধুনীয়াকৈ মানে আইচ কিউব লগাব, এগিলাচ পানী ল'ব, পানীখিনি মিডিয়াম মানে ঠাণ্ডাও একেবাৰে ঠাণ্ডাও নহয় একেবাৰে গৰমো নহয় তেনেকুৱা টাইপত ল'ব, লৈ পেলাই তাতে আপোনালোকে যদি অকণমান মৌজোল দিয়ে দি পেলাই খুব ধুনীয়াকৈ মিক্স কৰিব, মৌজোলখিনি মিক্স হৈ যোৱাৰ পিছত তাত কটন কাপোৰ এখন ডিপ কৰি চেপি লৈ পেলাই চকুকেইটা ধুনীয়াকৈ মানে মালিচ কৰি কৰি ধুই দিব, যাতে ফেচ কৰিবিলাক লাগি নাথাকে, কাৰণ ফেচ কৰিবিলাক লাগি থাকিবিলাক শুকাই গ'লে সেইটোৱে বহুত বেছি দিগদাৰ দিয়ে বাচ্চা, সেইকাৰণে আপোনালোকে সেইটো কৰিব পাৰে। লগতে আপোনালোকে ফ্ৰিজত যদি তিয়হ ৰাখে, তিয়হ শ্লাইচকৈ কাটি পেলাইও চকুত দিব পাৰে, যাতে তাৰ অকণমান হ'লেও ঠাণ্ডা ঠাণ্ডা ভাৱটো আহি থাকে চকুত। লগতে যিবিলাকৰ মায়ে ব্ৰেষ্ট ফিড কৰে তেওঁলোকে কিন্তু তেওঁলোকৰ নিজৰ গাখীৰ বাচ্চাটোৰ চকুতো দিব পাৰে, কাৰণ মই এইটো নিজাকৈ মানে এপ্লাই কৰোঁ, যিহেতু মই সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, কাৰণ মোৰ মাহঁতক মই দিয়া দেখিছিলোঁ যে চকুৰ বেমাৰ হ'লে মানে মাকৰ গাখীৰ দিয়ে, গতিকে সেইটোও আপোনালোকে দিব পাৰে। তাৰ লগতে যিহেতু যদি বহুত বেছি আমনি কৰে বাচ্চাটো তেতিয়াহ'লে ডক্তৰৰ ওচৰতো নিবই লাগিব, আই ড্ৰপ দিব ডক্তৰে, আৰু আই ড্ৰপটো ভালকৈ চাই কিনে কিমানবাৰ ইউজ কৰিব লাগে সেইখিনিও কৰিব পাৰে, আৰু লগতে বাচ্চাটোক অকণমান জ্বলা পোৰা এইবিলাক বস্তুৰ পৰা অকণমান বিৰত ৰাখিব, মানে খোৱাৰ ক্ষেত্ৰত কৈছোঁ যে মানে মাছ মাংস কণী এইবিলাক গৰম গৰম বস্তুবিলাক অকণমান দিবলৈ চেষ্টা নকৰিব, কাৰণ কিয় এইখিনি সময়ত মানে যিহেতু এনেই চকুকেইটা পুৰি থাকে, গতিকে যদি খুব মানে লাইট ঠাণ্ডা বস্তু খুৱাব পাৰে তেতিয়াহ'লে চকুকেইটাও মানে কোনো ধৰণৰ দিগদাৰি নিদিয়ে, আৰু খুব বেছি এই বেমাৰটো তিনিদিনৰ পৰা পাঁচদিনলৈকে থাকে, তাৰপাছত ভাল হৈয়ে যায়, গতিকে আপোনালোকেও এইখিনি কৰি চাব পাৰে। আৰু আজি যদি এই ভিডিঅ'টো আপোনালোকে চাই ভাল পালে তেতিয়াহ'লে লাইক এটা কৰিব, আৰু মোৰ চেনেলত যদি আপোনালোক নতুন হয় তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু ওচৰত থকা বেল আইকনটো দবাব যাতে নেক্সট ভিডিঅ' দিলে আপোনালোকে অতি সোনকালে গম পায়। নেক্সট ভিডিঅ'লৈ আকৌ আহিম, আজিলৈ আহিছোঁ, ধন্যবাদ।